बाम गराखहनिया बिध्वस्त नईपरिया कृषक बकुर होनतली पानीखाइटित प्रबल गराखहनिया भूत भूतित उठी बरलुइटर काल रूप प्रत्यक्ष करिसे बकु समष्टिर विधायिका नंदिता दासे रुद्र रूप लैसे लुइटे प्रबल हुतत सपरा सपरे खहिसे गरा घर बारी भांगी निरापद स्थानलै ढापलि मेलिसे हरबहारा नईपरिया उजागरी निखा कटाबलगिया अवस्था आतंकित गयार निखा पहरा दिबलै गाउबाकिक आह्वान विधायिकार এই অঞ্চলবিলাক গোটেইবিলাক গাঁও হৈছে ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে থকা গাঁও আৰু এই গাঁওবোৰ বিভিন্ন সময়ত গৰাখহনীয়াৰ দ্বাৰা আক্ৰান্ত হৈছে মই ৰাইজক অনুৰোধ কৰিছোঁ ৰাইজ যাতে মাজত যাতে সন্ত্ৰাসৰ সৃষ্টি নহয় ৰাইজে যাতে ভয়ভীত নাখায় আৰু প্ৰতি মুহূৰ্ততে ৰাইজে ৰাতি যাতে এতে পহৰা দি এতে যাতে এটা ডিউটি কৰি থাকে ইয়াতো এখন ঘৰ আছিল আছিল তামোল নাৰিকলেৰে মেট মৰা এখন মনোৰম বাৰী পিছে এতিয়া ব্ৰহ্মপুত্ৰৰ বুকুত পানীৰ মাজত থিয় হৈ থকা নাৰিকল জোপাই বহন কৰিছে স্বাক্ষৰ হোনতলি পানীখাইটিত কেতিয়া দিয়া হ'ব পাৰকুপাইন অথবা জিঅ' বেগ বিধায়িকাৰ হাততো নাই উত্তৰ আৰু মই MLA হিচাপে যিখিনি কৰিব লগা আছে মই এইখন নিশ্চয় কৰিম ইতিমধ্যে আমি পঞ্চায়তৰ সভাপতিৰ লগত কথা পাতি কেনে আমি ৰিচেণ্টলি এটা স্কিম ল'ব বিচাৰিছোঁ 14 ফাইনেন্সৰ পৰা আমি 20 লাখ টকা এটা জাষ্ট এটা প্ৰটেকশ্যন মেজাৰ হিচাপে কিছু কাম আমি কৰাৰ কাৰণে আলোচনা কৰি আছোঁ এইটো নিশ্চয় কৰিব পৰা যাব ডেৰগাঁৱৰ সমীপৰ মাজুলী সমষ্টিৰ চৰাই চাপৰিত খহনীয়া জলসম্পদ বিভাগে পাৰকুপাইনেৰে ফেটিছিল বৰলুইটৰ এই পাৰ পিছে পাৰকুপাইন বন্ধা তাৰ চুৰি কৰিলে দুৰ্বৃত্তই আৰু এতিয়া নৈৰ কোবাল সোঁতত উটি গৈছে পাৰকুপাইনৰ বাহ কিছুমান দুষ্কৃতিকাৰীয়ে আমাৰ এই পাৰকুপাইনৰ যিখিনি বন্ধা জীয়া তাঁৰডাল থাকে সেই তাঁৰডাল নিকৃষ্ট মানসিকতাৰে তেওঁলোকে সেইখিনি চুকুৰি লৈ গুচি গৈছে চৰকাৰে নোৱাৰা কামটো ৰাইজেই কৰিলে জুনাইত চৰকাৰলৈ বাট চাই চাই অতিষ্ঠ হ'ল অসম অৰুণাচল সীমান্তৰ এইসকল বাসিন্দা অৱশেষত নিজেই হাতে কামে লাগি কেমি নৈৰ ওপৰত নিৰ্মাণ কৰিলে কাঠ বাঁহৰ দলং ৰাইজৰ উদ্যোগতে চলিল JCB শ্রমদানও করিলে রাইজেই অসম সরকারক আমি আবেদন নিবেদন করা অলেখ আমি নিজকে কেতিয়াবা ভাবো আমাক আমি কমতে কেতিয়াবা সরকারের ওসর এইটাও কবলে উলাইছো বা কইছো আমি লাগিলে আমাক অরুণাচললে পঠিয়ে দিয়ক ইমান হারাশাস্তিত আমাক আপনি কাহানিও নেদেখা নৌকা সাজিলে কামপুরর কৃষকে এটা বৃহৎ আকৃতিৰ পলিথিন লৈ দৌৰিছে দুজন যুৱক আচলতে পলিথিনৰ ভিতৰত ভৰাইছে হাৱা এইবাৰ পলিথিন মেৰিয়াই পানীত নামি কি কৰিছে চাওক ধান মৰাপাত পলিথিনত বজাই দি কঢ়িয়াইছে ইয়াকেই কয় অভাৱেই আৱিষ্কাৰৰ মূল আপোনাৰ নাও নাই যে নাও নাই এতিয়া পলিথিন আনি পেলাই নিজে এইটো মাথা মাৰি মানে বনাইছোঁ ধান আনিবৰ কাৰণে নিজে সৃষ্টি কৰিছে নিজে সৃষ্টি কৰিছে ধান ধান কি হ'ল ধান আপোনাৰ পানী তলত দেখিছেই নহয় অৱস্থা মাজুলীৰ কমলাবাৰী ফেৰীঘাটত গৰাখহনীয়া জিঅ' মেট পাৰি বালিভৰ্তি জিঅ' বেগ জাপি খহনীয়া ৰোধৰ চেষ্টা ব্ৰহ্মপুত্ৰ বৰ্ডৰ ওপৰত ক্ষোভ ৰাইজৰ কিন্তু ব্ৰহ্মপুত্ৰ বৰ্ডৰ হেমাহিৰ কাৰণে আজি এই খহনীয়াটো হৈছে এই ব্ৰহ্মপুত্ৰ বৰ্ডৰ এই নীতিৰ কাৰণে মাজুলী নিঃশেষ হৈ যাবলৈ ধৰিছে ব্যুৰো ৰিপৰ্ট DY 365